উখল মাখল শ্রী শ্রী রামরায় কুটির সত্রশাল। আটকধুনিয়াক পুনৰ নিৰ্মাণ কৰা গুৰুগৃহ আৰু দৌল মন্দিৰৰ দ্বাৰ মুকলি অনুষ্ঠান। অসমৰ ধুবুৰী জিলাৰ বাংলাদেশ সীমান্তৰ ঐতিহাসিক শ্ৰী শ্ৰী ৰামৰায় কুটিৰ সত্ৰশালৰ সোমবাৰে পুনৰ নিৰ্মাণ কৰা গুৰুগৃহ আৰু দৌল মন্দিৰৰ দ্বাৰ মুকলি অনুষ্ঠানটি ধৰ্মীয় আধ্যাত্মিক পৰিৱেশৰ মাজেৰে দবা শংখ খোল তাল নেগেৰা হৰিধ্বনিৰে দ্বাৰ মুকলি কৰা হয়। উল্লেখযোগ্য যে নগৰ সাংসদ বৈদ্যুৎ বৰদলৈ সাংসদ পুঁজিৰ 25 লাখ টকা ব্যয়েৰে আটকধুনীয়াকৈ নিৰ্মাণ কৰা হৈছে এই পবিত্ৰ তথা ঐতিহাসিক গৃহ দুটি, যাৰ পৰিপ্ৰেক্ষিতত সত্ৰশালত পুৱাৰে পৰা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ভকত বৈষ্ণৱৰ নাম প্ৰসংগৰে মুখৰিত হৈ পৰে। পৰম্পৰাগত পুৱা প্ৰসংগ আইসকলৰ নাম দেৰপৰীয়া প্ৰসংগৰ পাছতেই সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে সত্ৰৰ বাটচৰাৰ পৰা বটতৰুৱা থানৰ পৰা কঢ়িয়াই অনা থানৰ নিৰ্মালী পবিত্ৰ আকাশী গংগাৰ জল, গুণমালা পুথি আৰু গুৰুভূমিৰ মাটিলৈ বটতৰুৱা থানৰ ভকত বৈষ্ণৱৰ সংগে প্ৰৱেশ কৰে। সাংসদ প্ৰদ্যুৎ বৰদলৈ ৰামৰায় কুটিৰ সত্ৰশালত সত্ৰাধিকাৰ জিতেন্দ্ৰনাথ প্ৰধানী, মধুসূদন ভকত, বটদেৱা থানৰ দৌল মন্দিৰৰ নামাচাৰ্য যোগেন কলিতাকে আদি কৰি ভকত বৈষ্ণৱক লগত লৈ গুৰুগৃহ আৰু দৌল মন্দিৰৰ দ্বাৰ মুকলি কৰে। ইয়াৰ লগে লগে বটদ্ৰৱা থানৰ ভকত বৈষ্ণৱৰ দ্বাৰা মংগল ধ্বনিৰে গুৰু আসন প্ৰতিষ্ঠা কৰা হয়। পাছত বটদ্ৰৱাৰ গায়ন বায়নে খোল প্ৰসংগত উঠৰে উঠ বাপ গোপাল শীৰ্ষক গীত পৰিৱেশন কৰে। পাছত নাম প্ৰসংগত কৃষ্ণ গোপাল কৰুণাময় ভাই ৰাম কহ শীৰ্ষক কীৰ্তন পৰিৱেশন কৰি আকাশ বতাহ মুখৰিত কৰি তোলে। উল্লেখযোগ্য যে লোকসভা নিৰ্বাচনৰ কুচকাৱাজ চলি থকাৰ মাজতেই ৰাজ্যৰ ভিতৰতেই সৰ্বাধিক চৰ্চিত নগাঁও লোকসভা সমষ্টিৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ সম্পূৰ্ণ ধৰ্মীয় আধ্যাত্মিক পৰিৱেশত ভকত বৈষ্ণৱৰ সংগলৈ বিগত 3টা দিনৰ পৰা গুৰুসেৱাত ব্ৰতী হৈ পৰা পৰিলক্ষিত হয়। যোৱা 3 দিনা সাংসদগৰাকীয়ে বটদ্ৰৱা থানৰ বৰুৱা সত্ৰৰ সত্ৰাধিকাৰ দেৱানন্দ দেৱগোস্বামী, থানৰ বৰ নাম লগোৱা দম্বৰুদ্ধৰ গায়ন, দেৱেন আতৈকে আদি কৰি কেৱলীয়া ভকত আৰু নিয়মীয়া ভকত বৈষ্ণৱসকলৰ আশীৰ্বাদ লৈ থানৰ নিৰ্মালী গংগাজল, গুণমালা পুথি আৰু গুৰুভূমিৰ মাটিলৈ যাত্ৰা আৰম্ভ কৰিছিল। সোমবাৰে গুৰুগৃহৰ দৌল মন্দিৰৰ দুৱাৰ মুকলি কৰি পূৰ্বজন্মৰ পুণ্যৰ ফলত এই গুৰুসেৱা কৰিব পাৰিছে বুলি মন্তব্য কৰে সাংসদ প্ৰদ্যুৎ বৰদলৈ। যে এয়া গুৰুগৃহটি মই মোৰ নগাঁৱৰ সাংসদ হিচাপে মোৰ সংসদীয় উন্নয়ন পুঁজিৰ এটা আচুতীয়া ধন এই গুৰুগৃহটি পুনৰ নিৰ্মাণৰ বাবে আৰু সৌ তাত যিটো বিবাহ বাহৰত গুৰুজনাই ইয়াতে গুৰুজনাৰ ভতিজী ছোৱালী কমলপ্ৰিয়া দেৱী, পিছত তেখেতৰ নাম ভুৱনেশ্বৰী আই হিচাপে প্ৰতিষ্ঠিত হয়, মহাবীৰ অসমৰ মহাবীৰ বীৰ চিলাৰায়ৰ লগত ইয়াতে গুৰুজনাই বিবাহ সম্পন্ন কৰিছিলে। আৰু এই একেবাৰে বাংলাদেশৰ সীমান্তত, কোচবিহাৰ সীমান্তত এই সত্ৰখনি আমাৰ গুৰুজনা শ্ৰী শ্ৰী শ্ৰীমন্ত শংকৰদেৱে ইয়াতে বাহৰ প্ৰতি থাকি এই সত্ৰখন প্ৰতিষ্ঠা কৰিছিলে। আৰু এইখিনিতে মই কথাষাৰ উনুকিয়াই দিব খুজিছোঁ যে মই নিজে নগাঁৱৰ পৰা গুৰুজনাৰ জন্মস্থান বৰদোৱা থানৰ পৰা বৰদোৱা থানৰ ভকত বৈষ্ণৱ সকলোৱে, সত্ৰাধিকাৰ প্ৰভু সকলোৱে মিলি আশীৰ্বাদ দি বৰদোৱা থানৰ এটুকুৰা মৃত্তিকা, তাৰ আকাশী গংগাৰ জল, বৰদোৱা থানৰ নিৰ্মালী এভাগ ঠগী আৰু গুণামালা পুথি ভকত বৈষ্ণৱসকলে বৰদোৱাৰ পৰা পঠিয়াইছিলে, আৰু লগতে মোৰ লগতে 26 জনীয়া ভকত বৈষ্ণৱৰ দল এটি বৰদোৱা থানৰ পৰা আহিছে।
আজি এই অনুষ্ঠানত উপস্থিত থাকিবৰ কাৰণে ঠিক তেনেধৰণে বৰপেটা সত্ৰৰ পৰাও ভকত বৈষ্ণৱৰ দল ইয়াত উপস্থিত হৈছে আৰু ওচৰ চুবুৰীয়া কেইবাখনো সত্ৰৰ পৰা কেইবাজনো ভকত ইয়াত আহি এই অনুষ্ঠানত পবিত্ৰ অনুষ্ঠান উপস্থিত হৈছে। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ মতটোৱা।